হেল্ল আছে, চাই লওক আপোনালোকে মৰাণ নহয় যেন, অসমৰ মৰাণ নহয় যেন, এয়া সেয়া কি কাশ্মীৰ হে বুলি কয় আপোনালোকে। কাশ্মীৰ কৰিমগঞ্জ তেনেকুৱা যেন লাগে যেনে ঠাণ্ডা হৈছে, অৱস্থা আহি ঠাণ্ডাত থাকিব পৰা নাই, মানে এনেকুৱা ঠাণ্ডা হৈছে, এনেকুৱা অৱস্থা হৈছে, মৰাণৰ পৰিৱেশ চাই লওক, অসমৰ মৰাণ হয়, চাই লওক আপোনালোকে দেখি আছে কৰিয়াকে একদম প্ৰথমৰ পৰা সেইখনলৈ চাই থাকিব। আৰু ভিডিঅ' যদি ভাল পায় আপোনাৰ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্রাইব কৰিব চেনেলটো, আপোনালোকৰ নতুন যদি হয়। অঁ